অসম স্পঞ্জ সিল্ক মিল্ক কর্মচারীর তথৈবচ অবস্থা। 1991 চনৰ পৰা বন্ধ হৈ পৰিছিল মিলটো। কাগজ কলৰ পূৰ্বে 1991 চনতে বন্ধ হৈ পৰিছিল জাগিৰোডৰ অসম স্পঞ্জ সিল্ক মিল। 1996 চনৰ পৰা দৰমহা নোপোৱা অসম স্পঞ্জ সিল্ক মিল কৰ্মচাৰীৰ এতিয়া তথৈবচ অৱস্থা। মিলটোৰ কৰ্মচাৰী পৰিষদে উদ্যোগিক প্ৰাধিকৰণৰ দ্বাৰা গোচৰৰ শুনানিত 2007 চনলৈ সকলো কৰ্মচাৰীৰ দৰমহা আদায় দিবলৈ চৰকাৰক নিৰ্দেশ দিছিল। কিন্তু প্ৰাধিকৰণৰ নিৰ্দেশক অমান্য কৰি কলটোক বন্ধ ঘোষণা কৰে চৰকাৰে। ইয়াৰ পিছতে নিজৰ প্ৰাপ্য বিচাৰি 2008 চনত পুনৰ শ্ৰমিক আদালতৰ দ্বাৰস্থ হয় কৰ্মচাৰী পৰিষদ। সেইবাৰ শ্ৰমিক আদালতে 2014 চনলৈ কৰ্মচাৰীসকলৰ দৰমহা 90 দিনৰ ভিতৰত আদায় দিবলৈ নিৰ্দেশ দিয়ে অসম চৰকাৰক। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে শ্ৰমিক আদালতৰ ৰায়ৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হয় অসম চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগ, যাৰ পৰিপ্ৰেক্ষিতত আজিও প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত কৰ্মচাৰী। ইণ্ডাষ্ট্ৰীটোৰ আৰম্ভণি হৈছে যায় 60 চনত আৰম্ভ, 96 চনৰ পৰা কোনো ধৰণৰ দা দৰমহা দিব পৰা নাছিল কৰ্মচাৰীগিলাখনক, বন্ধ কৰি দিছিলে। 2006 চনত আসাম গভৰ্ণমেণ্টে সিদ্ধান্ত ল'লে যে এইটো তাৰমানে ক্লোজাৰ কৰা হ'ব, এখন স্কিম খুলি পেলাই। কিন্তু তাৰে আগতে আমাৰ ইউনিয়নৰ ফালৰ পৰা এটা কেছ চৰা হৈছিল ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউনেলত, সেই ট্ৰিবিউনেলৰ পৰা ৰায় দিছিল যে কৰ্মচাৰীসকলক দা দৰমহা দিব লাগিব। সেই ৰায়টো কাৰ্যকৰী নকৰাকৈ গভৰ্ণমেণ্টে ক্লোজাৰৰ ডিচিশ্যনটো ল'লে। সেই ক্লোজাৰৰ ডিচিশ্যনটোত গভৰ্ণমেণ্টে ঠিক কৰিলে যে পলিচি ডিচিশ্যন বুলি কয় সেইটো, 2007 চনৰ 31 মাৰ্চত কাট অফ ডেট কৰা হৈছিল আৰু কৰ্মচাৰীসকলক ভি আৰ এছ দিয়াৰ কথা কোৱা হৈছিল। কিন্তু আমাৰ ইয়াত না ভি আৰ এছৰ এপ্লিকেশ্যন দিলে, না লফুলভাৱে ক্লোজাৰ কৰিলে ইণ্ডাষ্ট্ৰিয়ে কোনো কৰিলে। তাৰ ফলত 2008 চনত আমি লেবাৰ কোৰ্টত এটা কেছ ফাইল কৰিছিলোঁ। সেই লেবাৰ কোৰ্টে 14 চনকলৈকে কৰ্মচাৰীসকলক দৰমহা দিব লাগিব বুলি এটা এৱাৰ্ড ওলাইছিল, সেইখিনি 90 দিনৰ ভিতৰত দিয়াৰ কথাটো কোৱা হৈছিল। কিন্তু সেই এৱাৰ্ডটোৰ এগেইনষ্টত গভৰ্ণমেণ্টৰ ইণ্ডাষ্ট্ৰিয়েল কমাৰ্চ ডিপাৰ্টমেণ্টে হাইকোৰ্টত যাবলৈ আপিল কৰিলে। 14 চনত লেবাৰ কোৰ্টে যিটো নিৰ্দেশ দিছে গভৰ্ণমেণ্টক কৰ্মচাৰীক পে'মেণ্ট 90 ডেজৰ ভিতৰত দিয়া, সেইটোক লৈ পেলাই আৰু হেতালি খেলিব নালাগে। ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টক নিৰ্দেশ দিব লাগে যে কেছটো ৰুদ্ধ কৰক তেওঁলোকে হাইকোৰ্টৰ পৰা, আৰু কৰ্মচাৰীক পইচাখিনি আদায় দিব লাগে। 33,33,16,83,334 382 জন কৰ্মচাৰী, 382টা পৰিয়াল, তাৰ ইতিমধ্যে আধা মানুহ মৰিলে। অৱস্থাটো সদায় ক'ৰবাত হাজিৰা কৰিছে, ক'ৰবাত কিবা কৰিছে, মাটি বিক্ৰী কৰিছে, চলিছে, এনেকুৱাটো চলি আছে। এইটো গভৰ্ণমেণ্ট বাৰানে, কাৰণ গভৰ্ণমেণ্ট কোম্পানীৰ লাইবিলিটি গভৰ্ণমেণ্টৰ, গভৰ্ণমেণ্টে নিজে 2006 চনত কেবিনেট ডিচিশ্যন লৈছে অল লাইবিলিটি উইল টেক বাই দ্য গভৰ্ণমেণ্ট। গভৰ্ণমেণ্ট কোম্পানী 100% শ্বেয়াৰ গভৰ্ণমেণ্টৰ, পৰিচালনা বোৰ্ড অফ ডিৰেক্টৰৰ গভৰ্ণমেণ্টৰ মানুহ, কোনো ব্যক্তিগত মালিক নহয়। আমি এটা সুযোগ দিলোঁ গভৰ্ণমেণ্টক, বুজিছা নাই, কোৰ্টেও ধৰ এটা সুযোগ দিছে, যদি ইয়াৰ পাছত নকৰে তেতিয়াহ'লে আমি আল্টিমেটাম চৰকাৰৰ বিৰুদ্ধে যাবৰ কাৰণে বাধ্য হ'ম, আৰু চৰকাৰে যিটো কাম কাম চলি আছে ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ চেণ্টাৰত আমি চবখিনি বন্ধ কৰাৰ কাৰণে প্ৰস্তুত আছোঁ। জাগিৰোডৰ অসম স্পঞ্জ চিল্ক মিলৰ 383গৰাকী কৰ্মচাৰীও এতিয়াও বঞ্চিত হৈ আছে 33,16,00,000 টকা প্ৰাপ্যৰ পৰা। ইফালে কৰ্মচাৰীসকলৰ প্ৰাপ্য আদায় নিদিয়ালৈকে অসম চৰকাৰৰ উদ্যোগ উন্নয়ন নিগমে স্পঞ্জ চিল্ক মিলৰ ভূমিত প্ৰস্তুতি চলাইছে এক বৃহৎ ঔদ্যোগিক বিকাশ কেন্দ্ৰ স্থাপনৰ। অতি শীঘ্ৰে বিভাগটোক উক্ত গোচৰ উঠাবলৈ হেঁচা প্ৰয়োগ কৰি কৰ্মচাৰীৰ প্ৰাপ্য আদায় দিবলৈ চৰকাৰক আহ্বান জনাইছে অসম স্পঞ্জ চিল্ক মিল কৰ্মচাৰীৰ পৰিষদে। অন্যথা মিলৰ ভূমিত অসম ঔদ্যোগিক উন্নয়ন নিগমে চলাই থকা ঔদ্যোগিক বিকাশ কেন্দ্ৰৰ কাম বন্ধ কৰি দিয়াৰ হুংকাৰ শ্ৰমিক সংগঠনৰ। জাগিৰোডৰ পৰা যুগল কিশোৰ বৰা।
অসম লাইভ 24।